হয় গাইছ, ইয়া দেখিছে যন্ত্ৰপাতি লৈ একেবাৰে কামত লাগি গৈছোঁ। আজি গেছটো অলপ চাফা কৰিলোঁ, চাফা কৰিব গৈ ইয়াতে এটা ভাঙি থাকিলে। তাৰপিছত যিহে অৱস্থা হ'ল, মোৰ দোকানত যাই পেলাই সেইটো ফুলিয়াই লৈ লগাই লৈ আহিলোঁ। চ' এতিয়া এইখিনি মই ভাল কৰিম। আৰু ইয়াৰ কাৰণে এটা পিন লৈ আহিলোঁ, এইটো ভাল চেপৰ কাৰণে এইটো। আৰু এটা ইয়াতে লগাম, এটা লৈ আহিলোঁ। চ' এইখিনি কাম কৰি আছোঁ। ভাবিলোঁ মই গেছটোৰ জুই অলপ কমকৈ ওলায়, চ' ভাবিলোঁ এইখিনি চাফা কৰি দিওঁ। চ' চাফা কৰিব গৈ মোৰ কাম বাঢ়িলেহে, এইটো ভাগি থাকিল। তাৰপিছত আৰু উলিয়াব নোৱাৰিলোঁ, দোকানত গৈ পেলাই ভাল কৰি লৈ আহিলোঁ। চ' এইখিনি কাম কৰিলোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। গাইছ, গেছটো মোৰো ভাল হৈ গ'ল। গেছটো ফিট কৰিয়ে চাহ বনাই চাহ খালোঁ, মানে খুব ভোক লাগিছে। ৰাতিপুৱাৰ পৰা একো খোৱা নাই, একো মানে চাহ খাইছিলোঁ। চাহ খাই বেটাক স্কুলত থৈ আহিছোঁ, তাৰপিছত আহি গেছটো ভাল কৰিব ওলালোঁ। চ' আৰুতো গেছটো অফ কেনেকৈ চাহ পানী খাম ন। আৰু গেছটো ভাল কৰিব গৈ ঝামেলাতহে পৰিলোঁ, তাৰপিছত এতিয়া আৰু ঠিক কৰি গ'ল। এতিয়া গেছটো ফিট কৰি চাহ পানী খাই পেলাই আকৌ ওলালোঁ বেটাক, তাৰ স্কুলত গৈ আছোঁ। ছুটি হ'বই আৰু, 10 মিনিটমান টাইম আছে। চ' গৈ থাকোঁ, স্কুলৰ পৰা আহি আপোনালোকক লগ পাই আছোঁ। আৰু এটা কথা, আপোনালোকে যিসকলে মোৰ নতুন হয়, নতুনকৈ ভিডিঅ' চাই আছে মোৰ চেনেলত, চ' প্লিজ ছাবস্ক্রাইব কৰি দিব। আৰু যিসকল আগৰে ভিউৱাৰ্ছ আছে, চ' সেইসকলক মোৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ। এয়া আমাৰ পাপা স্কুলৰ পৰা আহি পালে। হেল্ল' পোৱা। হেল্ল' হাই ফ্ৰেণ্ড, এয়া আমাৰ পাপাই খেলি আছে ডক্টৰ। এইফালে চাই দিয়া, টাইগাৰটোৰ কি হৈছে পাপা? জ্বৰ হৈছে, মেডিচিন দে। অ' টাইগাৰৰ জ্বৰ আহিছে, আমাৰ পাপাই মেডিচিন দি আছে, বেজী দিলে। হ'ল গিয়া মেডিচিন দে, দো লিখ কে দে, দো ইয়াৰ পৰা। আঙুলি কাট ৰহা হু কিয়া? আঙুলি কাট ৰহা হু কিউ? লায়ন লায়ন নেহি টাইগার মে হুঁ
तुम लायन ये टाइगर और डियर और मंकी ये मंकी यहाँ पर घूम रहा है टाइगर यहाँ पर सो रहा है यहाँ देखी से बोलो देखो देखो तीता करेला এইবিলাক সৰু সৰু এইবিলাক এনেকে লাগি আছে ঘৰৰ খোৱাটো হয় চ এইবিলাক কিনিব নালাগে আৰু এইবিলাক আৰু ইয়াতে তিয়ঁহ আছে দেখাই দিছোঁ এয়া এইবিলাক তিয়ঁহ আৰু আছে তিয়ঁহ বহুত খালোঁ চ ভিডিঅ' কৰা নাই মই আগতে তিয়ঁহ বহুত লাগিছিল এই এটা লাগি আছে আৰু আছে এই এটা লাগি আছে চ' এই এটা পানী লওঁ আৰু আছে তিয়ঁহ এই এটা তিয়ঁহ এই এটা পানী লওঁ এনেকৈ লাগি আছে আৰু এই এটা তিয়ঁহ এই এটা তিয়ঁহ আৰু এটা কোমোৰা আৰু সেই দুটা ডাঙৰ ডাঙৰ হৈছে বোকা হৈছে কোমোৰা চ' এইখনে আৰু আজি বহুদিন পিছত দেখালোঁ আপোনালোকে দেখিছে মোৰ অমিতা এয়া চুব পাৰি এয়া কিমান ওচৰতে ফলিছে এয়া একদম ধুনীয়া ধুনীয়া এইবিলাক এইবিলাক একদম ধুনীয়া ধুনীয়া চ' এইটো ভাল লাগিছে এয়া চ' এনেকৈ ফলিলে ভাল লাগে আৰু এইফালে আছে এই এডাল গছ এয়া এইবিলাক অলপ সৰু সৰু এয়া ওচৰতে কি ধুনীয়া ধুনীয়া ফল এইবিলাক এইবিলাক ওচৰতে এইবিলাক এইবিলাক এনেকৈ পকিলে ডাইৰেক্ট এনেকৈ মুখখন লগাই দিলে হ'ল আৰু ইমান মানে ওচৰত ফলিছে এয়া দেখিছে এইটো মাটি আৰু এইটো ফল ওচৰতে এয়া এইটো এনেকৈ ইমান দূৰ হৈছে এইখিনি আৰু এইখিনি তলত হৈছে চ' চ' এইখনে মোৰ হাত বাগানটো এনেকৈ আৰু মই কিছুমান চব্জি ছিঙি ল'লোঁ এয়া পানী লাও তিয়ঁহ এইবিলাক এইবিলাক তিয়ঁহ আৰু ইয়াত দুটা পানী লওঁ ছিঙি ল'লোঁ খাব লাগিব চ' এতিয়া ঘৰলৈ যাওঁ চ' ইয়াৰ পৰা ওলালোঁ আৰু এতিয়া এই গেটখন বন্ধ কৰি দিওঁ আৰু ইয়াত দেখিছে আমাৰ পাপা ইয়া সুন্দৰকৈ হোমৱৰ্ক লিখি আছে ইয়াৰ স্মল লেটাৰ আই লিখিব দিছে আৰু ই পাপা সেনেকৈ লিখে নেকি আৰু আমাৰ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ চ' সকলোকে বাই বাই আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব নাপাহৰিব কমেণ্ট কৰি জনাব আপোনালোকে আৰু মৰম দিব মোৰ সোনকালে 1K কৰি দিয়ক নহয় 2K